লুকাইছে কিয় চা? দেখা নাই সত্ৰাধিকাৰজন। আজি মানে থানা মুখত দোকান খোলা নহৈছে। কিয় নহব? হব আহ। ৰচোন ৰ, তোক কথা এটা সুধিব লগা আছে। কি কথা চা? তই কালি ৰাতি বটলটো মণিক কিয় দি থৈ আহিলি? অঁ মই দি থৈ আহিছো। কিয় কিয় নিদিছো? কি হল মানে বুজাই ক। মানে আপুনিতো নাটক কৰি গুচি যায়, দৰ্শক অকলে থাকি যায়, কিন্তু দৰ্শকটোৱে কি খাইছে আপুনি গুপ্ত দিছে? সদায় সদায় নৃত্য নাটিকা কেইটামান দি পেলাই বেঙেনা দি থৈ দিছে। পৰিচালকৰ ভুল আছে। কলে যা, পানী অকল লৈ আহ। আহিলে থানা দমকলটো আহিছে। কেইদিন সপোনত দেখিছো ছাৰে বুলেট চলোৱা, মই আজিহে সপোনটো সফল হল আৰু দেই। হেপী মই, মোৰো আজি সপোন এটা পূৰা হব। কোনটো? এই চাহৰ দোকানখন দলিয়াই আপোনালোক দুইটাক লকাপত ভৰোৱা। এক খোজোলৰ অৰ্চৰ নকৰিবি বিউটি। ছাৰ, চাহৰ দোকান পেলোৱা? ইয়েছ ছাৰ। ছাৰ তেনেকুৱা নকৰিব ছাৰ। ছাৰ যদি কিবা কৰিছো আমাৰ শাস্তি দিয়ক।